Hey guys, welcome back to my channel. আজি মই আপোনালোকৰ আগত ৰেষ্টুৰেণ্ট ষ্টাইল চিকেন মছলা ৰেচিপিটো শ্বেয়াৰ কৰিবলৈ যাই আছো। সো বলক ভিডিঅ'টো ষ্টাৰ্ট কৰো। ফাৰ্ষ্টতে মেৰিনেট কৰিছো। মেৰিনেট কৰিবৰ কাৰণে ইয়াতে মই 1 চামুচ আদা নহৰু পেষ্ট, 1 চামুচ ৰেড চিলি পাউডাৰ, 1 চামুচ নিমখ দিছো, 1 চামুচ হালধি, 1 চামুচ জিৰা পাউডাৰ, 1 চামুচ ধনিয়া পাউডাৰ আৰু অলপমান দৈ দি এইখিনি গুটেখিনি ভালদৰে মিক্স কৰি লৈ 25 মিনিটছ থৈ দিম। এতিয়া মই অলপমান তেল গৰম হ'ব দিছো। তেলখিনি গৰম হোৱাৰ পিছত মই এইখিনি মেৰিনেট কৰা মাংসখিনি দি কানে ভালদৰে ভাজি লম। আপোনালোকে মাংসখিনি লো টু মিডিয়াম ফ্লেমত ভাজিব। মাজে মাজে মাংসখিনি লৰাই থাকিব। মাংসখিনি যেতিয়া অলপমান ভজা হ'ব ইয়াতে মই পিয়াজ দুটাৰ পেষ্ট বনাইছো, সেইখিনি দি দিম। সেইখিনি দি ভালদৰে ভাজি লম। মই আদা নহৰুৰ পেষ্ট বনাইছো, তাৰে লগতে জ্বলা কেইটামান কাটি কানে এনেকে দি দিম আৰু গুটেখিনি ভালদৰে ভাজি লম যেতিয়ালৈকে পিয়াজৰ আৰু আদা নহৰুৰ পেষ্টখিনি কেঁচা গোন্ধটো গুচি নাযায়। আদা নহৰু নিমখ দিম আৰু হালধি দিম। আপোনালোকে নিমখটো কমকে দিব কাৰণ মাংসত অলৰেডি নিমখ দিয়া আছে, যদি লাগে তে পিছত দিব পাৰিব। আৰু মাংসখিনি মাজে মাজে এনেদৰে লৰাই থাকিব। ৰেড চিলি পাউডাৰ দিম 1 চামুচ, ধনিয়া পাউডাৰ দিম 1 চামুচ, আৰু অলপমান পানীৰ লগত গুটেখিনি মছলা ভালদৰে ভাজি লম। আপোনালোকে মছলাখিনি নিজৰ মতে দি কম বেছো কৰিব পাৰে। মছলাখিনি যেতিয়া অলপমান ভজা যাব তেতিয়া মই ইয়াতে বেচন অলপমান দি দিম। আপোনালোকে বেচনখিনি অলপমান গৰম কৰিও ল'ব পাৰে। মই এনেদৰে দিছো। দি ফালে ভালদৰে মিক্স কৰি ল'ম বেচনখিনি আৰু অলপমান ভাজি থাকিম। গুটেখিনি যেতিয়া ভালদৰে মিক্স হ'ব ইয়াতে মই দুটা বিলাহী গ্ৰাইণ্ড কৰিছো, সেইখিনি অলপমান পানীৰ লগত দি দিম। দি ফালে ভালদৰে ভাজি থাকিম যেতিয়ালৈকে বিলাহীখিনি সিজি নাযায়। আপোনালোকে এতিয়া গেছৰ ফ্লেমটো হাইও কৰি দিব পাৰে। বিলাহীখিনি যেতিয়া সিজি যাব মই ইয়াতে গ্ৰেভিৰ মতে দি গৰম পানী দি দিম। বেছি নিদিব, বেছি পানী দিলে মছলা চিকেনটো খাই ভাল নালাগে। এতিয়া গুটেখিনি অলপমান শুহিবৰ কাৰণে গেছত থৈ দিম। আমাৰ মছলা চিকেন হৈ গ'ল, মই এতিয়া গেছটো অফ কৰি দিম। সো গাইস আজিলে ইমানে। মোৰ যদি ভিডিঅ'টো ভাল লাগে তে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু জনাবলৈ নাপাহৰিব যে এই ৰেচিপিটো আপোনালোকৰ কেনেকুৱা লাগিল। থ্যাংক ইউ এভৰিৱান।